হ্যালো ফ্রেন্ডস, আদি মই ক'ব ওলাইছোঁ ৰিপৰ বিষয়ে। হয় মিনছ RIP ৰিপ। আপোনাৰ হোৱাটছআপ হওক, ফেচবুক বা ইউটিউব, ইনষ্টাগ্ৰাম সকলোতে আপোনালোকে এই শব্দটো দেখা পায়, বেছিকৈ ইউজ কৰা যায়। আৰু ৰিপৰ বিষয়ে হয়তো সকলোৱে জানে আৰু হয়তো কিছুমানে নাজানে। যোনবোৰে নাজানে, এই ভিডিঅ'টো খালি তেওঁলোকৰ বাবেহে। ৰিপ তেতিয়া ব্যৱহাৰ কৰা হয় যেতিয়া কোনো এজন মানুহৰ ব্যক্তিৰ মৃত্যু হয়, তেতিয়া এই শব্দটো বেছিকৈ ইউজ কৰে। আৰু ৰিপৰ ফুল মিনিং হৈছে ৰেষ্ট ইন পিচ, অৰ্থাৎ আৰু এই শব্দৰ অৰ্থ হৈছে তেওঁ য'তে থাকক শান্তিতে থাকক। থেংক ইউ ফ্ৰেণ্ডছ, মই আশা কৰিছোঁ ভিডিঅ'ৰ পৰা অলপ হ'লেও কিবা এটা জানিলে। আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপোনাৰ মোৰ লগত সময়খিনি দিয়াৰ বাবে ধন্যবাদ ফ্ৰেণ্ডছ।